নমস্কাৰ বন্ধু বান্ধৱীসকল, মই জ্যোতি শিখাই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম ক্ষেত্ৰ অধ্যয়ন কি আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে ক্ষেত্ৰ অধ্যয়নৰ প্ৰয়োজনীয়তা সম্পৰ্কে। গতিকে ভিডিঅ'টো সকলোৱে শেষলৈকে চাই থাকিব। প্ৰথম কথা হ'ল যে আমি জানিব লাগিব ক্ষেত্ৰ অধ্যয়ননো কি। ক্ষেত্ৰ অধ্যয়ন হৈছে বাস্তৱ পৰিস্থিতিত কৰা এক প্ৰকাৰৰ অনুসন্ধান, আৰু এই ক্ষেত্ৰ অধ্যয়নত কোনো এটা তথ্য, প্ৰসংগ, ঘটনা, বিষয়ৰ অন্তৰালত লুকাই থকা প্ৰকৃত সত্য উদঘাটনৰ বাবে প্ৰকৃত স্থানত গৈ অধ্যয়ন কৰা হয়। ক্ষেত্ৰ অধ্যয়নত কিছু সময়ৰ বাবে ছাত্ৰ ছাত্ৰীক শ্ৰেণীকোঠাৰ পৰিৱেশৰ পৰা বাহিৰলৈ লৈ যোৱা হয়, আৰু বাহিৰলৈ লৈ গৈ তেওঁলোকক এক নিৰ্দিষ্ট ঠাইত সেই ঠাইখনৰ বিষয়ে অধ্যয়ন কৰিবলৈ সুযোগ প্ৰদান কৰা হয়। আৰু এনে অধ্যয়নে ছাত্ৰ ছাত্ৰীসকলক বিষয়বস্তু এটাক নিজৰ অভিজ্ঞতাৰ আধাৰত বিচাৰ বিশ্লেষণ কৰিবলৈ সুযোগ প্ৰদান কৰে। বিদ্যায়তনিক ক্ষেত্ৰতেই হওক বা গৱেষণাৰ ক্ষেত্ৰখনতেই হওক, ক্ষেত্ৰ অধ্যয়নে এক বৃহত্তৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে। ক্ষেত্ৰ অধ্যয়ন কি এই কথাখিনিৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিছে। এতিয়া অলপ থুলমূলকৈ আপোনালোকক জনাই থওঁ যে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ক্ষেত্ৰ অধ্যয়নৰ প্ৰয়োজনীয়তা। ছাত্ৰ ছাত্ৰীসকলৰ বাবে ক্ষেত্ৰ অধ্যয়ন অতি প্ৰয়োজনীয় বুলি মই ভাবোঁ, আৰু এই কথাখিনি সম্পৰ্কে মই অলপ ডিটেইলছ আপোনালোকক জনাম যে ক্ষেত্ৰ অধ্যয়নৰ দ্বাৰা কি হয়। এটা বিষয়বস্তু ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰভাৱে অৰ্থাৎ পুংখানুপুংখভাৱে জানিব পাৰে আৰু সেই বিষয়বস্তুটোৰ বিষয়ে জ্ঞান লাভ কৰিব পাৰে। যেতিয়া ছাত্ৰ ছাত্ৰীসকলক আমি ক্ষেত্ৰ অধ্যয়নৰ বাবে কোনো এক বিশেষ ঠাইলৈ লৈ যাওঁ, তেতিয়া তেওঁলোকে সেই ঠাইৰ মানুহৰ আচাৰ ব্যৱহাৰ, ৰীতি নীতি, ধৰ্ম, সভ্যতা, সংস্কৃতি লগত পৰিচিত হয়। ক্ষেত্ৰ অধ্যয়নে বিষয় এটাক নিজৰ অভিজ্ঞতাৰ আধাৰত বিচাৰ বিশ্লেষণ কৰাৰ সুবিধা প্ৰদান কৰে, আৰু এই সুবিধা যেতিয়া ছাত্ৰ ছাত্ৰীসকলে পাব, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে সেই বস্তুখিনিৰ ভিতৰত লুকাই থকা যি জ্ঞান বা সেই বস্তুখিনিৰ সম্পৰ্কত যিখিনি জ্ঞান আমি লাভ কৰিব লাগে, সেই জ্ঞানসমূহ তেওঁলোকে খুব সুন্দৰভাৱে লাভ কৰিব পাৰিব। আৰু ক্ষেত্ৰ অধ্যয়নে এনেদৰে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব বিষয়বস্তু এটা বুজাত। ছাত্ৰ ছাত্ৰীসকলে কি হয়, শিক্ষকে যেতিয়া শ্ৰেণীকোঠাত পুথিগত জ্ঞান প্ৰদান কৰে, সেই পুথিগত জ্ঞান লাভ কৰাৰ উপৰিও তেওঁলোকে অভিজ্ঞতাৰ ওপৰত বহুখিনি জ্ঞান অৰ্জন কৰিব পাৰে। কিছুমান বিষয় এনেকুৱা থাকে যে কিছুমান বিষয় আমি কেৱল শ্ৰেণীকোঠাৰ ভিতৰতে প্ৰদান কৰিলে ছাত্ৰ ছাত্ৰীসকলে বুজিবলৈ অসুবিধা পায়। তেনে ক্ষেত্ৰত আমি সেই বিষয়বস্তুক ভালদৰে জানিবলৈ, বুজিবলৈ ক্ষেত্ৰ অধ্যয়ন কৰিবৰ বাবে শিক্ষাৰ্থীসকলক লৈ যাব লগা হয়, আৰু সেই ক্ষেত্ৰ অধ্যয়নে শিক্ষাৰ্থীসকলক যথেষ্ট সহায় কৰে। এটা বস্তু তেওঁলোকে যেতিয়া চকুৰ আগত দেখিব আৰু সেই ঠাই বা বস্তুটো সম্পৰ্কে যেতিয়া তেওঁলোকে শুনিব আৰু বুজিব, তাৰ ফলত তেওঁলোকৰ যি অভিজ্ঞতা হয়, সেই অভিজ্ঞতাই বাস্তৱ অভিজ্ঞতাত তেওঁলোকক যথেষ্ট সহায় কৰিব আৰু সেই জ্ঞানখিনি তেওঁলোকৰ মনত স্থায়ী হৈ ৰৈ যাব। বাস্তৱ অভিজ্ঞতাত লাভ কৰা যি জ্ঞান, সেই জ্ঞানে ছাত্ৰ ছাত্ৰীৰ স্মৃতিশক্তি বৃদ্ধি কৰে আৰু যাৰ ফলত তেওঁলোকে সেই কথাসমূহ কেতিয়াও নাপাহৰে। মই কেইখনমান চিত্ৰ আজিৰ ভিডিঅ'টোত ইনক্লুড কৰি দিছোঁ যাতে আপোনালোকে ধৰিব পাৰে যে ক্ষেত্ৰ অধ্যয়নৰ লগত ৰিলেটেড এই ফটোসমূহৰ জৰিয়তে আপোনালোকে ধৰিব পাৰিব যে ছাত্ৰ ছাত্ৰীসকলে ক্ষেত্ৰ অধ্যয়ন কৰিবলৈ যাওঁতে কিমান গুৰুত্ব সহকাৰে বিষয়বস্তুবোৰ বুজিবলৈ চেষ্টা কৰে বা স্বচকুৰে প্ৰত্যক্ষ কৰে ভালদৰে, যাতে তাৰ বিষয়ে জানিব পাৰে। এই ফটোকেইখন হৈছে কলিয়াবৰ শিক্ষা মহাবিদ্যালয়ৰ পৰা। শিক্ষকসকলে শিক্ষক প্ৰশিক্ষাৰ্থীসকলক বৰদোৱা থানলৈ লৈ যোৱাৰ সুন্দৰ দৃশ্য, থানৰ বিভিন্ন ফটো ইয়াতে সংলগ্ন কৰি দিয়া হৈছে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব।